সকলোকে সুপ্রভাত জানাইছো আৰু আজি এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জানাইছো মোৰ চেনেল শ্রীময়েশ ব্লগলৈ। আৰু এটা ধুনীয়া দৃশ্য ৰাতি পুৱাই পুৱাই চাওকচোন, এয়া আমাৰ বেলকনিত, মানে আমাৰ বেলকনি নহয়, আমাৰ কাষৰ পাৰ্টটো বেলকনিত এয়া ধনেশ পক্ষী এহাল আহিছে আৰু সদায় এনেকৈ এহালকে আহে জোৰ পাতি, কেতিয়াবা ছটামানো আহে আৰু মই কেতিয়াবা কল দিওঁ খাবলৈ, কিন্তু সিহঁতি আজিলৈকে খোৱা নাই আৰু বহুত ওচৰলৈ যাবলৈ ভয় লাগে। কি যে অপূৰ্ব মনোমোহা দৃশ্য চাওকচোন, নিজৰ ঘৰতে যদি এনেকৈ চাবলৈ পাওঁ। আজি বনাবলৈ লৈছোঁ বেলেগ এটা পদ্ধতিৰে বইল গাহৰি মাংস। বইল বনাওঁ তেতিয়া মই শুকান কেৰাহীত অলপ মাংসখিনি মানে ভাজি মেলি লওঁ, কিন্তু আজি অলপ বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ। আজি প্ৰথমতে পানী দি সম্পূৰ্ণ বইল বনাম, মানে শুকান কেৰাহীত ভাজি বনালে আচলতে মাংসটো যদিও বইল হয়, উইদাউট অইল হয় যদিও মানে মাংসটো খাবলৈ ভজাৰ নিচিনা হয়। অকণমান হালধিও দিছোঁ যাতে কালাৰটো পিছত ভাল আহে। তাৰপিছত এইখিনি মানে একেবাৰে হুইচেল দি লোৱা নাই, জাষ্ট অকণমান গৰম পানীত উতলাই লৈ এই পানীখিনি পেলাই দিম মই। তাৰপিছত এয়া লৈ লৈছোঁ স্কোৱাছ আৰু আলু, আৰু ইয়াত দিছোঁ প্ৰায় ডেৰ লিটাৰমান জোখত পানী। এতিয়া এই পানীখিনি মই উতলিবলৈ দিম। আৰু এয়া মই চচপেনত বহাই দিছোঁ চাউল, আজি চচপেনত বনাই খাম। আৰু সৰু চাউলটো দিছোঁ, এইটো যিটো মচুৰি চাউল বুলি কয় যে সৰু সৰু চাউলটো, আজি অকণমান ভাত সৰহকৈ বনাইছোঁ কাৰণ আজি স্পেচিয়েল বইল গাহৰি মাংস আছেতো। এতিয়া পানীখিনি উতলাহিলত মই স্কোৱাছ আৰু আলুখিনি দি দিছোঁ। মাংসখিনি মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ। দুটা ডাঙৰ চাইজৰ বিলাহী কাটি ল'লোঁ, এইকেইটাও দি দিছোঁ ইয়াৰ লগতে। এইখিনি এতিয়া মই ভালদৰে উতলিবলৈ দিম, ঢাকোনটো লগাই দিওঁ। তেতিয়ালৈকে মই কেইফুটামান নহৰু, অলপ সৰহকৈ গোটা নহৰু টুকুৰা টুকুৰ কৰি লওঁ আৰু এটা অলপমান থেতি লৈ লওঁ। এনেকৈ উতলি আছে আৰু এফালে মোৰ ভাতৰ মাৰ্ক আহিব হ'ল, মই এইটো কাম কৰি লওঁ। তাৰপিছত এইখিনি মই 15 মিনিটমান সময় এনেদৰে উতলিবলৈ দিম। এইখিনি 10 মিনিটমান সময় উতলাৰ পিছত মই এয়া দিছোঁ নহৰু, টকৰ টকৰকৈ কাটি লৈছোঁ আৰু অলপ থেতেলাই লোৱা আদা। ইয়াত এই সময়তে জলকীয়া দিব লাগে, জলকীয়া আৰু খৰিচা। খৰিচাটো মই দিম, জলকীয়াও দিম, কিন্তু যিহেতু জোনাকেও খাব সি জ্বলা পাব ন, সেইকাৰণে প্ৰথমতে মাংসটো হোৱাৰ পিছত তালৈ কাঢ়ি লৈ একেবাৰে শেষত মই খৰিচা জলকীয়া দিম, কিন্তু এই সময়তে দিলে বেছি ভাল হয়। এতিয়া যিমান পাৰে মই এইখিনি মানে সিজিবলৈ দিম আৰু উতলি। সেইফালে মাছ অনা ল'ৰাটোৱে ঘৰতে মাছ দিলেহি, ৰৌ মাছ খুব ভাল বুলি কৈ পেলাই দিলেহি। সি এবাৰ খানা অৰ্ডাৰ দি আনিলোঁ, আমি এনেকুৱা সৰু সৰু ডাব্বা কিছুমান আহে ন, এনেকুৱাবোৰ কেতিয়াবা থৈ দিওঁ। আৰু মাছ মানে ফ্ৰীজাৰত, যিহেতু ফ্ৰীজাৰটো ৰাখোঁ, তেতিয়া মানে এবাৰতে গোটেইখিনি উলিয়াই আনি যিহেতু আইচৰ পৰা আকৌ পানী দি হেৰি কৰিবলগীয়া হয় ন, তেতিয়া মানে গোটেই মাছখিনি মানে যদি এনেকৈ একেলগে থৈ দিয়া হয় তেতিয়া মাছখিনি বেয়া হৈ যায়। সেইকাৰণে ঘৰৰ মেম্বাৰ অনুযায়ী প্ৰতি সাজৰ কাৰণে মই এনেদৰে বেলেগ বেলেগকৈ থৈ দিওঁ, তেতিয়া এটা ডাব্বা উলিয়াই আনিলেই হৈ যায়। আৰু যদি বেছিকৈ মানে দুটা ডাব্বা উলিয়াই আনিলেই হয়, এতিয়া থোৱাৰ কাৰণে বহুত মানে ফ্ৰেছ হৈ থাকে। এক দুই তিনি চাৰি, চাৰি সাজৰ কাৰণে মই ধুনীয়াকৈ ভাগ কৰি থৈ দিলোঁ। এতিয়া মাংসখিনি মোৰ হৈ গৈছে আৰু, পূৰা ধুনীয়াকৈ সিজিলে, মই চালোও সিজিলে, আলুও সিজিলে, স্কোৱাছো সিজিলে, চব ধুনীয়াকৈ হৈ গ'ল। এতিয়া মই অলপমান বেলেগকৈ থৈ বাকীখিনিত খৰিচা আৰু জলকীয়া দিম। কচুৰি মেথিও দি দিছোঁ, কচুৰি মেথি দি দিলে বৰ ধুনীয়া সুগন্ধ হয়। এক চামুচ দি দিছোঁ খৰিচা, সিহঁতলৈ নমাই থ'লোঁ। এয়া জলকীয়া দিয়া খৰিচা, জ্বলা খৰিচা মানে। লৈছোঁ খাবলৈ ভাত, বইল গাহৰি মাংস, যিহেতু খৰিচা বীজ জলকীয়া দিয়া আছে, বেলেগকৈ জলকীয়া নাই লোৱা। এয়া লৈছোঁ অকণমান আমৰ আচাৰ, কেঁচা পিঁয়াজ, এয়াই হ'ল আমাৰ আজি দেওবৰীয়া থালি। খাওঁ তেনেহ'লে খুব ধুনীয়াকৈ তৃপ্তিৰে।
প্রথম তোমাকে খাবলে দি লৈছো অতি পরমেশ্বর বলি মজা মেইন টেস্টার একদম অনেস্ট রিভিউটো দিবা রে কেনেকুৱা হৈছে খাবলে তামাম বলছ আমাৰ দেওবৰীয়া বিশেষ এয়াই সেয়া টেবুলত দেখিছে নাই কাষত চচপেন লৈ আনি লৈছোঁ গতিকে ভাত আজি পূৰা খাব লাগিব আৰু দেওবাৰ বুলি আজি আমি পূৰা বইল গাহৰি মাংসৰে এক থালি থালি ভাত খাই দিওঁ এতিয়া আপোনালোকেও সুন্দৰকৈ এসাঁজ খাওক একো নভবা নিশ্চিন্তাকৈ ধুনীয়াকৈ খোৱাটোৱে এটা জীৱনৰ মানে ডাঙৰ কথা একদম সঁচাকৈ বঢ়িয়া আছে কৰিছা মানে ভাতটো আহি গৈছে আমি খাই লওঁ নহ'লে আৰু ব্লগটো এইখিনিতে সামৰি দিছো বাই বাই।